আতয়নন্তরে শুনা যেন কথা কহে মহামুনি শুকে আখিল ত্ৰিদশ দেখিবে কৃষ্ণক মনত মহাউৎসুকে মুনি সিদ্ধ সমে আখিলন্ত ব্ৰহ্মা দিব্য হংস জানে চৰি সংগে ভূতগণ দেৱ ত্ৰিনয়ন বৃষভে আহিলা লৰি বিদ্যাধৰ সিদ্ধ সূৰ্যস্ত বসু একাদশ ৰুদ্ৰ ঋষি গন্ধৰ্ব গুহ্যক নাগগণ যত আহিলা সবে হৰিষি আইল ইন্দ্ৰ চন্দ্ৰ কুবেৰ বৰুণ সূৰ্য সমযত দেৱ অপেশৰাশয় চাৰণ কিন্নৰ নৰৈল স্বৰ্গত কেব কৃষ্ণ দৰ্শনে মনে মহুত সবে লৰিলা দিশ প্ৰকাশী মহামনোহৰ দ্বাৰকা নগৰ সাক্ষাতে দেখিলা আহি কৃষ্ণৰ অসংখ্য আবাস প্ৰকাশই স্বৰ্গতো কৰিয়া বলে ৰত্নময় মহা মন্দিৰ যতে কৌ সূৰ্য সখী সমজলে তাহাৰ মধ্যত ৰত্ন মণ্ডপত দিব্য সিংহাসনে বহি কৰন্ত প্ৰকাশ জগত নিবাস যেন কোটিয়ে কহি শ্যাম তনুপিত বসনে শোভিত ৰত্নৰ তাতে দীপিতি নৱঘন যেন বিজুলি সঞ্চৰৈ দেখন্তে আতিতি পিতি বদন প্ৰসন্ন প্ৰকাশৈ প্ৰভুৰ পূৰ্ণ চন্দ্ৰমাকো গঞ্জি কুটিললক মকৰ কুণ্ডল শিৰে কিৰীটিৰ কান্তি নাসাতিল ফুল অধৰ ৰাতুল দন্ত মুকুতাৰ পান্তি অৰুণ চৰণ পংকজলোচন সুৱলিত ভ্ৰুৱ দুই ৰুচিৰ চিবুক কণ্ঠত কৌস্তভ নৱ সূৰ্যু সমনুই বহল হৃদয় তাতে ৰত্নময় মণি মুকুতাৰ হাৰ আপাদলম্বিত গলে বনমালা জিলি মিলি পেচেন্দাৰ
চাৰিখান ভুজ ভূষণে ভূষিত কৰ নৱকিশলয় ললিত বলিত প্ৰকাশ অঙ্গুলি জলয় নখ চন্দ্ৰচয় আৰকত তিনি ৰেখা উদৰত গম্ভীৰ নাভিকমল ৰত্নমণিময় মেখলা কটিত সুন্দৰ উৰুযুগল জলয় কটি কাটি পাত ভূমিপিত দেখন্তু আশিসন্তোষ নুপুৰে ৰঞ্জয়ী অৰুণ চৰণ যেন নৱপদ্ম কোশ প্ৰতি আঙ্গুলিত ৰত্নৰ যান্ত্ৰী চিকিমি কৈ কৰৈ কান্তি সংসাৰৰ তাপ হৰয় অৰুণ নখ চন্দ্ৰমাৰ পান্তি ৰাতুল কোমল পদতল দুই মিলাঐ যেন ত্ৰিপিটি ধ্বজ ব্ৰজ জব পংকজয় অঙ্কুশে কৰন্তে আছে দীপিতি পৰম মধুৰ মূৰুতি কতুল নুহি কৈ কুতি মদনে কোটিয়ে কসখী সম প্ৰকাশন্ত বহী ৰত্ন সিংহাসনে প্ৰভুৰ স্বৰূপ প্ৰভাৱ দেখিয়া দেৱগণ হচকিত লাগিল ধ্যান নভাষয় আনন্দে নধৰৈ চিত যিটো ব্ৰহ্মৰূপী পৰম ঈশ্বৰ দেখিয়া তাঙ্ক সাক্ষাতে চতুৰ্ভীতি বেঢ়ি জয় কৃষ্ণৰৰি পুষ্প বৰশিলা মাথে ব্ৰহ্মা মহেশক আগ কৰি ভৈলা দেৱগণ এক শাৰী কৃষ্ণৰ সন্মুখে স্তুতি আৰম্ভিলা কৰ জোৰে জানো পাৰি শুনা নৰলোক মুকুতি মিলোক কৃষ্ণত ভকতি কৰা যমপুৰ পুনু আপুনি নিষ্ঠৰা পুৰুষ সবে উদ্ধাৰা পিতৃ মাতৃকুলে যতেক পুৰুষ নৰকত আছে পৰি ঐতপুত্ৰে হৰি ভকতি কৰন্তে স্বৰ্গলোকে যাই লৰি ঘৃত দুগ্ধ মধু ধাৰায়ে বহৈ পিতৃপ্ৰিয়ৈ পেট ভৰি স্বৰ্গবাসী মধে বলন্তে ফুৰয় অনেকয়া স্ফুট কৰি তৰিলো সুপুত্ৰৰ পদে দেখয় ৰে স্বৰ্গবাসী হৃষ্ট পুষ্ট হুয়া হৰিষে বৰশিয়া হাসন্ত দান্ত প্ৰকাশী
এৰাম হৰি ভকতিৰ আশ্চৰ্য মহিমা কমনে কুহিতে পাৰি পাতকি পুতিত চাণ্ডালু নিষ্ঠুৰৈ পুৰুষ বেউধাৰী হেন প্ৰাণ বন্ধু মাধৱৰ পাৱে নকৰে যিটো ভকতি তাহাৰ সমান নাহি কৈ পাতকি গৈল সিটো অধোগতি যিটো নিজ মাতৃপুত্ৰক প্ৰবন্ধে বান্ধে মোহ পাশে দাতি ভক্তি মাতৃ পাইলে মেলান্ততে খনে সিটো মোহ জৰি কাটি জানিয়া ভকতি মাতৃৰ পাৱত ধৰা এৰিয়া নকাম সংসাৰ সাগৰে তৰিও ক সুখে মুখে বোলা ৰাম ৰাম হৰি ৰাম।